আমাৰ ঘৰৰ কোনো বদনাম এতিয়ালৈকে ক'তো নাই তেনেকুৱা আৰু বিশেষকৈ মই আজি ছাপন্ন বছৰ হ'ব এতিয়া ষ্টেজ কৰি আছোঁ ষ্টেজ প্ৰগ্ৰেম ছিক্সটি নাইনৰ পৰা ঊনসত্তৰ চনৰ পৰা কিন্তু আজিলৈকেতো মোৰ কোনো দীপেন বৰুৱাই অমুক কৰিছে গান গাব পৰা নাই অমুক কৰিছে কিবা বদনাম আজিলৈকে ঘূণাক্ষৰ এটাও নাই গতিকে আমাৰ ঘৰৰো নাই কাৰণ মই মোৰ কিয় নাই মই এইটো কৈছোঁ উদাহৰণটো যে এইকাৰণে যে মোৰ যদি কিবা এটা হয় ঘৰৰ বদনাম হ'ব তেনেকুৱা আমাৰ ঘৰ এটা অসমত নিজে ক'বলৈ দিগদাৰ যদিও চবেই জানে ৰাইজে জানে কেনেকুৱা আমাৰ ঘৰটো আমাৰ ঘৰৰ পৰা ইমান চিনেমা ওলাইছে ত্ৰিছখন চিনেমা পলিটিচিয়ান খেলুৱৈ মই নিজে খেলুৱৈছিলোঁ ৰাজনীতিবিদ তাৰপিছত গায়ক অভিনেতা ফিল্ম ডাইরেক্টর পরিচালক মিউজিক ডাইরেক্টর গোটেখিয়ে আছে আমার ঘর কিন্তু ঘর ঘরের কোনোদিন তিন বদনামও নাই কিন্তু আজি মানে বড় দুঃখ পাইছো এই কারণ কারো ঘর তোমার ঘর বা মূল ঘর কারো ঘর রুমের ভিতর কিবা কাজিয়া পেসাল লাগবে পারে কাজিয়া মানে কেন কাজিয়া অল্প টানকে কার এই নকরবি অমুক তো নকরি তমুক তো নকাবি সেটুকু যদি রৌটকে গিয়ে পেলায় ঢৌ তো করে পেলায় লিখি দিয়ে সবকে জানায় আমার বদনাম এটা করেন খুব বেয়া কথা মই তোমাক ভাল পাই পেলাই কিবা এটা ক'লোঁ তুমি সুধিলা অঁ কালি এনেকুৱা কিবা এটা হৈছিলে মোৰ মিছেছৰ লগত খুব অকণমান তৰ্কাতৰ্কি হ'লেহে ৰাতি সেইবুলি তুমি নিউজত দি পেলাই একেবাৰে বা ডিপেণ্ডৰ পৰা সেইটো লিখি দি দিবা নেকি গোটেই অসমক ৰাইজক জনাবৰ কাৰণে সেইটোতো বৰ বেয়া কথা ঠিক তেনেকুৱা অনুভৱ এটা আছে মই খুব দুখ পাইছোঁ মানে আচলতে যিয়ে দিছে এইটো কৰিব নাপায় এইটো এনেকুৱা ভৱিষ্যতে মই তেওঁলোকক অকণমান সাৱধান কৰিছোঁ এইটো যাতে নকৰে আমাৰ কাৰণ আমাৰ এটা বদনাম হৈ যায়তো তাৰমানে তেওঁলোকে আমাক বেয়া পায় ভাল পালে কেতিয়াও এইখিনি নিদিয়ে তেনেকুৱা কথা আৰু মুখত ভালটো দেখুৱায় কিন্তু ভিতৰে ভিতৰে বেয়া পায় নিশ্চয় নহ'লে সেনেকৈতো নিদিয়ে কেতিয়াও কিবা এটা কথা কোনোবাই কৈ দিলে বাৰু কৈ দিলে সেইটোকে আকৌ লিখি তেনেকৈ দিলে গোটেই ৰাইজক যোনে বদনাম এটা ৰাইজৰ ইমপ্ৰেশ্যনটো আমাৰ ওপৰত কেনেকুৱা হ'ব আমাৰ ঘৰখনৰ ওপৰত অঁ মই কিবা এটা কৰিছোঁ মোৰ ইণ্ডিভিজুৱেল কিবা এটা হৈছে বদনাম তেনেকৈ যদি কিবা কয় দীপেন বৰাই মোক কৈছে মই খাই পেলাই গান গাব নোৱাৰে এনেকুৱা এটা সেইটো মোৰ নিজৰ কথা কিন্তু গোটেই ঘৰখনৰ ওপৰতো কৰাটো উচিত নহয় ন তেনেকৈ সেইটো ভিতৰুৱা কথাবিলাক হয় সেইটোৱে কথা আৰু সাধাৰণ কথাটোকে ডাঙৰ কৰিব নাপায়